আকৌ এবাৰ আৰ্ট উইথ নেচাৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি দুটা প্ৰডাক্টৰ ওপৰত ভিডিঅ' কৰিম। প্ৰডাক্ট দুটা হৈছে আৰ্ট প্ৰডাক্ট, সেইকাৰণে আপোনালোকক ভাবিলোঁ প্ৰডাক্টকেইটা দেখাই দিওঁ। এটা কম্বো পেক আৰু এটা পেঞ্চিলৰ পেক, সেইকাৰণে আপোনালোকক দেখাই দিওঁ বোলো কেনেকুৱা প্ৰডাক্ট হৈছে। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকক আনবক্সিং কৰাই দেখাই দিম। মই বেক কেমেৰা কৰি পেলাই আপোনালোকক দেখাই আছোঁ। অ'কে, আমাৰ প্ৰডাক্ট দুটা হৈছে এই দুটা প্ৰডাক্ট আমি এমেজনৰ পৰা অৰ্ডাৰ দিছোঁ। এইটো এটা কম্বো পেক, য'ত মানে একেলগে বহুতবিলাক বস্তু আছে। আপোনাৰ পেঞ্চিল আছে, তাৰপিছত ইয়াত ইৰেজাৰ, চাৰ্কল পেঞ্চিল, বহুতবিলাক বস্তু একেলগে আছে। খুলিলে দেখাব। তাৰপিছত এইটো হৈছে অকল পেঞ্চিল, এইটো ফেভাৰ-কেষ্টেল পেঞ্চিল, বহুত ফেমাছ পেঞ্চিল হয়। আপোনালোকে খুলিলে দেখাব আৰু আপোনালোকক জনাই আছোঁ নেক্সট খুলি পেলাই। চাওঁ এতিয়া বৰ্তমান কি আহিছে ইয়াত। ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। কম্বো পেক সাধাৰণতে পাৰিলে কম্বো পেক ল'ব লাগে। কম্বো পেক ভালেখিনি বস্তু আমাৰ পইচা শেষ হৈ যায়, পইচাটো আমাৰ কমি যায়। কম পইচাতে বহুতবিলাক বস্তু কিনি পোৱা যায়। তো এইটো এটা বেগত আহিছে, মানে এনেকুৱাকৈ ধুনীয়াকৈ চায়ে ভাল লাগিছে বেগটো। এইটো এটা বেগটো খুলি পিছত দেখাই আছোঁ। নেক্সট এইটো খুলি দিছোঁ আমাৰ। এইটো এটা হৈছে ফেভাৰ-কেষ্টেলৰ। তো ইয়াৰ কষ্টটো কৈ দিছোঁ। ইয়াৰ কষ্টটো আপোনাৰ এৰাউণ্ড পৰিছে 385। এনেই দামটো 400 টকা, অনলাইনত 385 পৰিছে। এইটো বুলি দেখাই দিছোঁ। এইটো ধুনীয়াকৈ প্ৰিমিয়াম কোৱালিটিত আহে আপোনাৰ, এনেকুৱাকৈ আহে। এটা জামেট্ৰি বক্সৰ ভিতৰত আহিব ধুনীয়াকৈ। ইয়াৰ ভিতৰতো আকৌ কিবা কভাৰ আছে এনেকুৱা, এইবিলাকো খুলি দিছোঁ। ধুনীয়া পেক এটাৰ ভিতৰত পাব, কম্বো পেক। এইটো কম্বো পেক নহয়, চৰি, কম্বো পেক হৈছে এইটো। ইয়াতো পেঞ্চিল আছে, বাট ইয়াত পেঞ্চিলৰ লগত মানে স্কেচিং কৰোঁতে বা শ্বেডিং কৰোঁতে যিবিলাক বস্তু দৰকাৰ হয় আমাক, প্ৰফেশ্যনেলি যিবিলাক বস্তু লাগে, সেই গোটেইবিলাক বস্তু আছে, একেলগে আহি যায় মানে গোটেই বস্তুটো ইয়াত আছে। এইটো চাওক, ৱাও। এইটো আপোনাৰ নিজে কাউণ্ট কৰিলে ওলাই যাব। যদি এই 6ডাল পেঞ্চিলত আপোনাৰ পৰিছে 385, তেতিয়াহ'লে এডালত পৰিব এৰাউণ্ড 64। একডাল পেঞ্চিল 64 টকাৰ এডাল পেঞ্চিল, য'ত আমি সৰু থাকোঁতে ড্ৰয়িং কৰিছিলোঁ 20 টকা, 10 টকা, 5 টকাৰ পৰা পাইছোঁ। এডাল পেঞ্চিলৰ দাম আপোনাৰ 64 ৰুপিজ। গেছ কৰক কিমান চেঞ্জ মানে এইডাল আচলতে অৰিজিনেলি দামী হয়, ফেভাৰ-কেষ্টেল। এইটো ছাইডত থৈ দিওঁ। এতিয়া নেক্সট এইটো কৰি দেখাই আছোঁ। এইটো প্লাষ্টিকৰ কভাৰ এটা আছে আকৌ। এইটো খুলি চাওঁ ইয়াৰ ভিতৰত কি কি আছে। এইটো চাওক কিমান ধুনীয়াকৈ আছে। ইয়াত কম্বো পেক একেলগে আছে। এয়া চাওক, এয়া পেঞ্চিল কেইডাল আছে, 1 2 3 4 5 6 7 8 9 10 11 12, 12ডাল পেঞ্চিল। মানে 12ডাল পেঞ্চিল আৰু আছে, 12ডাল আমাৰ নৰ্মেল পেঞ্চিল স্কেচিঙৰ কাৰণে। এখন স্কেচ বুকো দিছে। ইয়াত আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে আৰু স্কেচ প্ৰেক্টিছ কৰিব পাৰে। তাৰপিছত এইবিলাক কিবা ফৰ্ম এনেকুৱা আছে আৰু, যাতে বেয়া নহয়। ইয়াত একেলগে বস্তুবিলাক দিছে, চাওক মই আপোনালোকক দেখাই আছোঁ গোটেইখিনি বস্তু কি কি দিছে। এইকেইডাল হ'ল আপোনালোকৰ নৰ্মেল পেঞ্চিল, যিবিলাকেৰে আমি স্কেচ কৰিব পাৰোঁ। তাৰে পিছত নেক্সট এইকেইডাল হৈছে আপোনালোকৰ চাৰ্কল পেঞ্চিল, যিবিলাকে আৰ্ট কৰে, অলপ প্ৰফেশ্যনেলি আৰ্ট কৰে তেওঁলোকে জানিব। আৰু যিবিলাকে মানে নিউ কামাৰ বা ষ্টুডেণ্ট আছে, তো তেওঁলোকৰ কাৰণে কৈ দিছোঁ। চাৰ্কল পেঞ্চিল মানে বেচিকেলি চাৰ্কলেৰে বনোৱা হয়। ইয়াত থাকে গ্ৰেফাইট। এইবিলাক পেঞ্চিল আছে, এই নৰ্মেল পেঞ্চিলবিলাকত মই এডাল পেঞ্চিল ওলাই আপোনালোকক দেখাই দিছোঁ। এই নৰ্মেল পেঞ্চিলত আপোনালোকৰ কি থাকে, নৰ্মেল গ্ৰেফাইট থাকে। এইবিলাক গ্ৰেফাইটেৰে বনোৱা হয়।
আৰু এইবিলাক পেঞ্চিল চাৰ্কেল মানে হৈছে আমাৰ অসমীয়াত কি বুলি ক'ব মানে জুইৰ খৰি চৰি পুৰিলে যিটো আমাৰ এঙাৰ ওলায় এইটোক চাৰ্কেল বুলি কয় তো ইয়াৰ পৰা এই চাৰ্কেলেৰে বনায় এইটো বহুত ডাৰ্ক হয় আমি হেয়াৰ এৰিয়া বা বেয়াৰ্ড এৰিয়া যিবিলাক পৰ্ট্ৰেট কৰিলে চুলি দাড়ি এইবিলাক বনাওঁ ন বা লিপছ বা নৌচৰ হোলবিলাক এইবিলাক এৰিয়া সেইবিলাক ডাৰ্ক এৰিয়াবিলাক অফ কৰিবৰ কাৰণে এইবিলাক ব্যৱহাৰ কৰা হয় তো এই তিনিডাল দিছে মই টোটেল এইডাল আকৌ আপোনালোকৰ হৈছে মই আপোনাক কৈ দিছোঁ এইডাল আপোনালোকৰ দিছে উডলেছ গ্ৰেফাইট পেঞ্চিল মানে যিবিলাক গ্ৰেফাইট পেঞ্চিল বহুত ধৰণৰ থাকে এইডাল যিডাল গ্ৰেফাইট পেঞ্চিল আছে এইডাল গ্ৰেফাইট পেঞ্চিলত কি আছে উড আছে মানে ইয়াত কি আছে ইয়াত আপোনালোকৰ কাঠ আছে য'ত আমি শ্বাৰ্পনাৰে শ্বাৰ্প কৰিলে কাঠখিনি কাটি পেলাই এই গ্ৰেফাইটটো ওলায় বাট ইয়াত নাই এইডাল মানে উডলেছ ইয়াত গোটেই বডিটো গ্ৰেফাইটৰ হয় ওপৰত কেৱল এটা লেয়াৰ দিছে এই লেয়াৰটো দিছে এই বাকী এই দেখিছেনে এই লাৰুতে মোৰ হাতত কলা কলা লাগি গৈছে এইডাল গোটেই পেঞ্চিলডাল হোল পেঞ্চিলডাল গ্ৰেফাইটেৰে বনোৱা এইডালো দৰকাৰী চুলি দাড়ি এইবিলাক যেতিয়া পৰ্ট্ৰেট কৰিম মানুহৰ ছবি বনাম তেতিয়া এইবিলাক দৰকাৰ আৰু এইডাল হৈছে আপোনালোকৰ পেঞ্চিল এক্সপেনশ্যন বুলি কয় এইডালৰ কামটো মই আপোনাক কৈ আছোঁ মই কমপ্লিট ৰিভিউ এটা বনাম ভিডিঅ' এইটোৰ কাৰণে তো এইডাল ওলাবৰ কাৰণে অকণমান দিগদাৰ হৈছে তো এইডালৰ কথা কৈ দিছোঁ মই এইডাল হৈছে আপোনালোকৰ পেঞ্চিল এক্সপেনশ্যন মানে কেতিয়াবা আপোনালোকৰ যেতিয়া ড্ৰয়িং কৰোঁতে শ্বাৰ্প কৰোঁতে পেঞ্চিলবিলাক সৰু হৈ যায় ইয়ালৈকে সৰু হৈ গ'ল ধৰি লওক পেঞ্চিলডাল সৰু হৈ গ'ল তেতিয়া আমি পেঞ্চিলডালটো ধৰিব নোৱাৰোঁ বা পৰ্ট্ৰেট কৰিব দিগদাৰ হয় তেতিয়া আমি কি কৰিব লাগে এই পেঞ্চিল এক্সপেনশ্যনডালত এইডাল সোমাই দিলে আমি পেঞ্চিলডাল ডাঙৰ কৰি পেলাই আমি সেইডাল কি কৰিব কৰিব পাৰোঁ বা ছবিখন বনাব পাৰোঁ ঠিক তেনেকুৱা কাৰণ কিয় ইমান কষ্ট কৰি বা ইমান দামেৰে বস্তুবিলাক কিনা যায় ন তো আমি যদি এইখিনি অলপো মানে পেলনি খেদাব ইচ্ছা নাযায় যেতিয়া আপুনি কাম প্ৰফেশ্যনেলি কৰিব সৰু কালৰ কথাটো বেলেগ চ' এইবিলাক বহুত পইচা দি পেলাই কিনা গৈছে তো সেইকাৰণে আমি কি কৰোঁ অলপো বস্তু পেলনি নেখেদাওঁ সেইকাৰণে এই পেঞ্চিল এক্সপেনশ্যনডাল লোৱা গৈছে কম্বো পেকত মানে একেলগে আহি যায় গোটেইবিলাক বস্তু তাৰপিছত এই তিনিডাল দিছে আমাক পেপাৰ ষ্টাম্প মানে আপোনাৰ স্কেচিং কৰাৰ পিছত স্মুথ কৰিবৰ কাৰণে নেক্সট আছে আপোনালোকৰ এইডাল কি দিছে সেইডাল দেখাই দিওঁ এইডাল দিছে আপোনালোকৰ চাৰ্কেল এইবিলাক মানে হৈছে ডাইৰেক্ট এঙাৰ এনেকুৱাকৈ পেঞ্চিল হিচাপত কৰি দিয়ে এইটো কি কৰিব লাগে ইয়াৰ পৰা এনেকুৱাকৈ ৰুকি ব্লেডেৰে ৰুকি ইয়াতে গুৰিটো ওলাই আমি এই পৰ্ট্ৰেটৰ যেতিয়া ফেচ এৰিয়া বা বডি এৰিয়া স্মুথ কৰিব লাগে তেতিয়া আমি ইয়াৰ পৰা এনেকুৱাকৈ চাৰ্কেলটো ওলাই পেলাই সেই কৰিব পাৰোঁ তো ইয়াত তিনিটা চাইজ দিয়া আছে হাৰ্ডটো মানে বেছি ডাৰ্ক মিডিয়ামটো মানে অকণমান হাৰ্ডতকৈ কম আৰু মানে এইটো ডাৰ্কতকৈ অলপ কম হ'ব তাৰপিছত ছফ্টটো মানে একেবাৰে কম আৰু মানে বেছি ডাৰ্ক নহয় আৰু তাৰপিছত এইবিলাক দিছে আপোনালোকৰ গ্ৰেফাইট যেনেকুৱাকৈ এইটো চাৰ্কুলৰ আছিল এনেকুৱাকৈ এইটো গ্ৰেফাইটৰ ইয়াত এনেকুৱাকৈ দিলে হাতত লাগি যাব এইবিলাক গ্ৰেফাইট ইয়াৰ পৰাও আমি কি কৰিব পাৰোঁ ব্লেডেৰে ৰুকি পাউডাৰটো ওলাই স্কেচিং কৰাত ইউজ কৰিব পাৰোঁ এই পেকটো আচলতে মই অৰ্ডাৰ এইকাৰণে দিছোঁ এইটো স্কেচিঙৰ কাৰণে যেতিয়া মানুহৰ ফেচ এৰিয়া বা যিকোনো ধৰণৰ পৰ্ট্ৰেট স্কেচিং পৰ্ট্ৰেট মানে সেইবিলাকৰ কাৰণে এই কম্বো পেকটো অৰ্ডাৰ দিছোঁ এইটোৰ মই দামটো চাগে কৈ দিয়া নাই এইটোৰ দামটো হৈছে 1000 আৰু অলমষ্ট 1 টকা কম 999 এইকেইডাল হৈছে নেক্সট এইকেইডালৰ কথা কৈছোঁ এইকেইডাল হৈছে আপোনাৰ অসমীয়াত আপোনালোক কি বুলি কয় চিৰিজ বুলি ক'ব এই আপোনালোকৰ পেঞ্চিলবিলাক যেতিয়া বেছিকৈ মানে ভুঠা হৈ যায় ন ড্ৰয়িং কৰোঁতে ভুঠা হৈ যায় তো ইয়াক মানে ইয়াত ঘঁহি পেলাই ইয়াত কি কৰিব পাৰি ছফ্ট কৰিব পাৰি পেঞ্চিলটো আৰু শ্বাৰ্প কৰিব পাৰি মানে ইয়াৰ পেঞ্চিলৰ যেতিয়া শ্বাৰ্পনেছটো নোহোৱা হৈ যায় তেতিয়া এইবিলাক শ্বাৰ্প কৰিব পাৰি তো অভাৰঅল এইটোৱে ইয়াৰ লগত এখন কাটাৰো দিছে ষ্টীল কাটাৰ আকৌ ৰাবাৰডাল আছে এইডাল হৈছে নিডল ৰাবাৰ বুলি কয় তো এইডাল মানে কিন্তু এইটো খুলি মই আপোনালোকক দেখাই দিছোঁ এইডাল মানে জেনেৰেল ৰাবাৰৰ দৰে ৰাবাৰ নহয় এইডালক মানে ফল্ড কৰি যেনেকুৱা তেনেকুৱা কৰিব পাৰি এনেকুৱা কৰি দিব পাৰে
এনেকুৱা ফোল্ড কৰি এনেধৰণে যেনেকুৱা তেনেকুৱা কৰিব পাৰে এতিয়া ধৰক ছবি এখন বনাইছে মানুহৰ মুখ এখন বনাইছে তো ইয়াত কি কৰিব পাৰে আপোনালোকে এনেকুৱাকৈ সাপোজ একদম চকুৰ কাষত মুচিব লাগে বেলেগ ৰাবাৰ হ'লে বেলেগ লাইনবিলাকো মুচা যাব ডাঙৰ ৰাবাৰ ইউজ কৰিলে ইয়াত আপোনালোকে এনেকুৱাকৈ পইণ্ট কৰি লৈ পেলাই একদম চকুৰ কাষত মুচি দিব পাৰে তো সেইটোৰ কাৰণে এইটো বহুত মানে ইম্পৰ্টেণ্ট হয় এডাল ভাল বস্তু এডাল পাই গৈছোঁ তো এইখিনিয়ে গোটেই অভাৰঅল তো এই বস্তুখিনি কিনাৰ উদ্দেশ্যটো এইটোৱে কাৰণ যি গতিকে প্ৰফেশ্যনেলি অৰ্ডাৰবিলাক আহি থাকে ন তো সেইটোৰ কাৰণে এই কম্বো পেকটো অৰ্ডাৰ দিয়া গৈছে কিন্তু যদি এই ভিডিঅ'টো কোনোবা ষ্টুডেণ্টে চাই আছে মই এইটো পেক অৰ্ডাৰ কৰিবৰ কাৰণে নকওঁ কাৰণ কিয় এই পেকটো অৰ্ডাৰ কৰিলে মিছা মিছি তোমালোকৰ পইচাবিলাক এনেই খৰচ হ'ব কাৰণ কিয় তোমালোকে সাধাৰণতে জেনেৰেল পেঞ্চিলেৰে প্ৰথমতে স্কিলটো ডেভেলপ কৰি ল'ব লাগে কাৰণ যিমানেকি তোমালোকে দামী পেঞ্চিল যিমানলৈকে তোমালোকে দামী ৰাবাৰ শ্বাৰ্পনাৰ যিমানলৈকে দামী পেক নিকিনা কিয় চবতকৈ মেইন কথাটো হৈছে স্কিল যদি স্কিলটো ডেভেলপ নহয় তেতিয়াহ'লে তোমালোকে হাজাৰ দামী পেঞ্চিল বা পেকেৰেও মানে একো কৰিব নোৱাৰা চ' মেইন কথাটো হৈছে স্কিল ফাৰ্ষ্টতে স্কিলটো ডেভেলপ কৰিব লাগিব তাৰপিছতে বাকীবিলাক হ'ব চ' এইটো এটা নেক্সট আহিছে এইটো পেকটো পিছত হৈ গ'ল নেক্সট আহিছে এইটো ফেভাৰ কেষ্টেল ইয়াত কি লিখা আছে 9000 এই মানে ব্ৰেণ্ডটোৰ নাম আৰু এনেকুৱাকৈ কয় ফেভাৰ কেষ্টেল 9000 বুলি কয় ফেভাৰ কেষ্টেল বেলেগ গ্ৰেফাইট পেঞ্চিলো পায় কিন্তু এইকেইডাল হৈছে স্কেচিঙৰ কাৰণে বহুত স্পেচিয়েল পেঞ্চিল মানে আপোনালোকে দাম দেখিতেই গম পাইছে এডাল পেঞ্চিলৰ দাম 64 টকা 64 এডাল পেঞ্চিলৰ দাম ভাবক যিটো বস্তু 10 টকাৰে হয় মানে 10 টকাটো পেঞ্চিল পায় তো এইডালৰ দাম লোৱাৰ কাৰণো আছে কাৰণ এনেই দাম লোৱা নাই সঁচাকৈ 64ৰ কাম দিয়ে কাৰণ এইডালৰ ভেলুটো মই জানো চ' সেইটোৱে অভাৰঅল এইখিনিয়ে এই দুটা বস্তু অৰ্ডাৰ কৰিলোঁ এই দুটা বস্তু আজি আহি পাইছে তো তাৰে কাৰণে এইটো ৰিভিউটো দি দিছোঁ আশা কৰোঁ ভাল লাগিব আপোনালোকৰ তো ভিডিঅ'টো শ্বেয়াৰ কৰিব যিমান পাৰে সিমান ষ্টুডেণ্ট যোনে আৰ্ট কৰি ভাল পায় বা আপোনালোকৰ ঘৰত আৰ্টৰ যদি কোনোবা ষ্টুডেণ্ট আছে ষ্টুডেণ্টকো শ্বেয়াৰ কৰি দিব পাৰে সেইটোৱে আৰু ঠিক আছে আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰিব বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ মাজত শ্বেয়াৰ কৰিব ইনফৰ্মেটিভ ভিডিঅ' হয় আৰু কমেণ্ট কৰিব যদি কিবা ভুল হৈছে মিষ্টেকছ হৈছে আৰু শুধৰণি কৰিবলৈ চেষ্টা কৰিম আৰু লাইক কৰিব ধন্যবাদ